জয়হিন্দ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো আপোনালোকৰ মাজত বহুতেই কমেণ্ট কৰি আছিলে যিসকলৰ বাক্সা ডিষ্ট্ৰিক্ট আৰু লগতে তামোলপুৰ ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ যিহেতু একেলগে হ'ব, আমাৰ যি বৰবৰী পুলিচ ৰিজাৰ্ভ আছে তাৰ ফিল্ডতে হ'ব ইণ্টাৰভিউখিনি। তো বহুতেই কমেণ্ট কৰি আছিলে যে ফিল্ডখন একবাৰ দেখুৱাব লাগে বুলি। বহুতে কৈ আছিলে যে বাইদেউ, আমাৰ বাক্সা আৰু তামোলপুৰৰ যি ইণ্টাৰভিউ হ'ব সেই ফিল্ডখন পাৰিলে এবাৰ দেখুৱাই দিব। বহুতে তাৰ কাৰণে কমেণ্ট কৰি আছিলে আৰু তাৰ লগতে বহুতে কমেণ্ট কৰিছে যে মই ক'ত ইণ্টাৰভিউ দিছিলোঁ। তো মই আপোনালোকক জনাই দিছোঁ, ময়ো সেইখন ফিল্ডতে ইণ্টাৰভিউ দিছিলোঁ। আমাৰ যি বৰবৰী পুলিচ ৰিজাৰ্ভৰ যি ফিল্ড আছে সেইখন ফিল্ডতে ময়ো ইণ্টাৰভিউ দিছিলোঁ আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক সেইখন ফিল্ডে দেখুৱাম। বৰ্তমানলৈকে যিহেতু কোনো ধৰণৰ কাম হোৱা নাই ফিল্ডত, সেইখিনি ফিল্ড আপোনালোকক দেখুৱাই লৈছোঁ আৰু ফিল্ডৰ কিবা এটা কাম ষ্টাৰ্ট হ'লে আপোনালোকক ভিডিঅ'ৰ মাধ্যমত মই জনাই দিবলৈ চেষ্টা কৰিম। তো বলক আমি ফিল্ডখন প্ৰথমে চাই লওঁ। জয়হিন্দ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো এইখন হৈছে আমাৰ অসম পুলিচৰ কামাণ্ড ইণ্টাৰভিউ, আসাম পুলিচৰ ইণ্টাৰভিউ য'ত হয় বাক্সা ডিষ্ট্ৰিক্টৰ বৰবৰী ৰিজাৰ্ভ, তাতে য'ত মই এদিন ইণ্টাৰভিউ দিছিলোঁ। তো ইয়াৰ পৰাই মই ষ্টাৰ্টিং। তো আজি মই ইয়াতে ডিউটি কৰিবলৈ আহিলোঁ। তো মোৰ সন্মুখত যোনখন ফিল্ড আছে এইখন ফিল্ড মই য'ত ইণ্টাৰভিউ দিছিলোঁ, য'ত ৰানিং কমপ্লিট কৰিছিলোঁ, এইখনো ফিল্ড আৰু তাত চিনাপ কৰিবলৈ দিয়া হয়। তো অসম পুলিচৰ যি ইণ্টাৰভিউ হয় বাক্সা ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ ইয়াতে হয়, আপোনালোকে দেখিবলৈ পাইছে। আৰু ময়ো ইয়াতে ইণ্টাৰভিউ দিছিলোঁ, এইখনে ফিল্ড আৰু এতিয়া বৰ্তমান প্ৰেক্টিচ কৰি আছে কিছুমানে। তো আপোনালোকৰ মাজত বহুতো ল'ৰা ছোৱালীৰ সপোন এইখন ফিল্ডতে পূৰণ হ'বলৈ গৈ আছে। অহা অক্টোবৰৰ 3 তাৰিখৰ পৰা যিহেতু আমাৰ অসম পুলিচৰ ইণ্টাৰভিউ ষ্টাৰ্ট হৈ যাব, তো অক্টোবৰৰ 3 তাৰিখে বহুতো ল'ৰা ছোৱালীৰ ভৱিষ্যত এইখন ফিল্ডৰ পৰা আগবাঢ়ি যাবলৈ গৈ আছে। বহুতো ল'ৰা ছোৱালীৰ সপোন পূৰণ হ'ব এইখন ফিল্ডতে। তো ইয়াতে আপোনালোকৰ ৰানিং হ'ব, সেইখিনি জেগাত আপোনালোকৰ চিনাপ হ'ব, লগতে তাৰে অকণমান আগত এইখিনিতে আপোনালোকৰ লং জাম্প কৰিবলৈ দিয়া হ'ব। তো ইয়াতে আপোনালোকৰ ৰানিং হ'ব, সেইখিনি জেগাত আপোনালোকৰ চিনাপ হ'ব, লগতে তাৰে অকণমান আগত এইখিনিতে আপোনালোকৰ লং জাম্প কৰিবলৈ দিয়া হ'ব। চাৰিওফালে ৰছী লগোৱা থাকিব, আপোনালোকে দেখিবলৈ পাইছে। যেতিয়া ইয়াৰে ফিল্ডৰ কাম ষ্টাৰ্ট হ'ব আপোনালোকক ভিডিঅ'ৰ মাধ্যমত মই জনাই দি থাকিবলৈ চেষ্টা কৰিম কিমানখিনি কি কাম আগবাঢ়ে। তো গোটেইখিনি আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম ভিডিঅ'ৰ মাধ্যমত। তাৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আগন্তুক ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব পাৰে। তাৰ কাৰণে তো আপোনালোকে যে ফিল্ডখন দেখিব পাইছে, এই ফিল্ডৰ ভিডিঅ'টো মোৰ কেইদিনমান আগতে কৰা আছিলে, সেইকাৰণে আপোনালোকৰ মাজত যিহেতু বহুতৰ কমেণ্ট আছিলে, মই যিহেতু এই দুদিন যাব কাৰণে সময় পোৱা নাই, তো তাৰ কাৰণে আগৰ ভিডিঅ'টো আপোনালোকক দেখুৱাই দিলোঁ। মোৰ বেছিদিন হয়, কেইদিনমান আগৰ মাত্ৰ ভিডিঅ' আছিলে, তাৰ কাৰণে মই এইটো ভিডিঅ' দেখুৱাই দিলোঁ। আৰু মই তাতে যিমানখিনি শুনিছোঁ বৰ্তমানলৈকে ফিল্ডৰ কাম ষ্টাৰ্ট হোৱা নাই। ফিল্ডৰ কাম যদি ইণ্টাৰভিউৰ বাবে ফিল্ডৰ কাম যদি কিবা এটা ষ্টাৰ্ট কৰে, মই তাত নিজে গৈ আপোনালোকক ভিডিঅ' বনাই ভিডিঅ'ৰ মাধ্যমত গোটেইখিনি দেখুৱাই দিবলৈ চেষ্টা কৰিম। কিমান মিটাৰৰ ট্ৰেক দিয়া হ'ব, লং জাম্পত কৰিবলৈ দিয়া হ'ব, লগতে চিনাপটো ক'ত কি কৰিবলৈ দিয়া হয়, গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'ৰ মাধ্যমত। তাৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব আৰু তাতে মই গৈয়ে থাকোঁ, দুদিন এসপ্তাহ মূৰে মূৰে তাত মই গৈয়ে থাকোঁ। তো আপোনালোকক গোটেইখিনি ভিডিঅ'ৰ মাধ্যমত মই দেখাই দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ যদি কিবা জানিবলগীয়া থাকে কমেণ্ট বক্সত জনাব, মই যিমানখিনি পাৰোঁ তাৰে ওপৰত ভিডিঅ' বনাই দিবলৈ বা ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পায়, কিবা এটা হেল্প হোৱা বুলি ভাবে, আপোনালোকে এটা লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। জয় হিন্দ।